নমস্কার শ্রীময় আজি খন্দলে আপোনালোক সকলোকে স্বাগত জনাইছো মই প্রিয়াঙ্কা আজি আমি কথা পাতিম গৃহ সজ্জাৰ বিষয়ে আমাৰ মৰমৰ ঘৰখন আমি কেনে কয় আৰু ধুনিয়া কৰিব পাৰো তাৰ বাবে বিভিন্ন টিপস এণ্ড ট্ৰিক্স লৈ আহিছে ইণ্টেৰিয়ৰ ডিজাইনাৰ কৰিশ্মা হৈকে আৰু নতুন নতুন ডিজাইন আমি যদি বিচাৰো আমাৰ ঘৰখন মাজে মাজে আমি চেঞ্জ কৰিব বিচাৰো বা নতুন নতুন এটা নতুন লুকছ আমি বিচাৰো কি কৰিম কেনে কয় কৰিম আৰু তাৰ কাৰণে আমি সাবলগিয়া বিষয়টো হৈছে বাজেট কাৰণ বহুত টকা এটা ইনভেষ্ট কৰিবলৈ মন নাযায় কাৰণ হলাই থাকিলে আৰু যদি সৰু সুৰাকৈ ছিজন ৱাইজ আমি চেঞ্জ কৰি থাকোঁ বা কিবা ফাৰ্নিচাৰ সৰু সুৰা আমি ৰেনোভেট কৰি থাকোঁ তেনেহ'লে সেই বস্তুখিনিত মনটো ভাল লাগে ঘৰলৈ আহিলে নতুন এটা লুকছ আমি পাওঁ ঘৰত নতুন সেই চেঞ্জিং যিটো পিৰিয়ড এটা নতুন নতুন লাগি থকা ভাৱ এটা সেইটো সকলোৰে ঘৰত ভাল লাগে মাজে সময়ে আমি যি পাৰোঁ কাৰ্টেন হওক চোফাৰ কভাৰ হওক আমি চেঞ্জ কৰোঁ কিন্তু তাৰ বাহিৰেও প্ৰফেচনেলি যদি আমি কিবাকিবি চেঞ্জ কৰিব পাৰোঁ কেনেকুৱা ধৰণৰ টিপছ আছে কি কি ট্ৰিক্ছ এপ্লাই কৰিব পাৰি সেই বিষয়ে আমাক সবিশেষ জনাব কৰিশ্মাই স্বাগতম জনাইছোঁ কৰিশ্মা হেল্ল' প্ৰিয়াংকা বা বহুত দিনৰ মূৰত কৰিশ্মাক আমি লগ পাইছোঁ আৰু এগৰাকী ইণ্টেৰিয়ৰ ডিজাইনাৰ হিচাপে কৰিশ্মা যদিও ব্যস্ত এতিয়া লাহে লাহে অলপ চেঞ্জ হৈছে নেকি ট্ৰেণ্ডটো অকণমান স্কেটাৰ হৈছে বিজনেচটো ইণ্টেৰিয়ৰ ডিজাইনিঙত আছোঁ সেইকাৰণে স্কুলখন খুলিলোঁ স্কুলৰ ভাল লাগিছে শিকাই ভাল লাগিছে আৰু এতিয়া নতুনকৈ আমি ফাৰ্নিচাৰত সোমালোঁ ছাষ্টেইনেবল ফাৰ্নিচাৰ্ছ বুলি কওঁ আমি যি কাপোৰ পিন্ধো এৰি মেখেলা ধৰক পাট হ'ল মুগা হ'ল সেই ছেইম ফাৰ্নিচিঙত আমি প্ৰডাক্টত আমি অকল চেয়াৰ্ছত বনাই আছোঁ আৰু এইবোৰ এতিয়া এক্সপৰ্ট হৈ আছে আৰু কাপোৰত লাহেকৈ সোমাইছোঁ বিকজ মই নিজে থাকি ভাল পাওঁ সেনেকৈ আৰু ভাবিছোঁ অসমীয়া হৈ পেলাই আমাৰ নিজৰ ট্ৰেডিশ্যনটো যদি আমি অকণমান এনেও ডিফাৰেণ্ট ৱেত পিন্ধিব পাৰোঁ কাপোৰ সেইকাৰণে অকণমান আমাৰ নিচিনা বিজনেছ উইমেনছবোৰৰ কাৰণে অকল মেখেলা চাদৰে কিমান পিন্ধিব চ' সেইধৰণে ধৰক ব্লেজাৰ হ'ল স্কাৰ্ট হ'ল মানে 1890s কৰছেট ডিজাইনছ সেনেকুৱা ধৰণৰ বহুতখিনি অকণমান নিজেই পিন্ধোতে মানে বহুতখিনি অৰ্ডাৰ্ছ পালোঁ ভাবিলোঁ লঞ্চ কৰোঁ যেতিয়া কিবা ইভেণ্ট থাকে ক'ৰবাত বাহিৰত গৈ থকা হয় ছেমিনাৰ ৱৰ্কশ্বপ এইবিলাকত নিজে যাব লগা হয় তেতিয়াহ'লে এটা নিজৰো কৰিশ্মাৰ এটা চখ আছিলে খুব ধুনীয়াকৈ থাকে থাকি ভাল পায় বা যেতিয়া এটেণ্ড কৰিবলৈ যায় তেতিয়াহ'লে সেই বস্তুখিনি এতিয়া তাৰ কাৰণে নিজে এটা ডিজাইনিং ব্ৰেণ্ড এটা লৈ মানে এইটো নামটো মই মোৰ গোটেইখিনি কাম নিজৰ কৰিশ্মা কাকতিয়ে আছে সেইকাৰণে মোৰ কা কটিয়ৰ বুলি থৈছোঁ কা ডিজাইন কা স্কুল আৰু চেয়াৰ্ছৰ যিখিনি ফাৰ্নিচাৰ সেইটো কা বিস্পক থৈছোঁ বিকজ সেইখিনি বস্তু বহুত প্ৰিমিয়াম হয় মই এবাৰে বনাওঁ সেই চকীখন আকৌ ৰিপিট নকৰোঁ সেইকাৰণে ক্লায়েণ্টে ইমান যেতিয়া পে' কৰি আছে সেই এখন স্পেচিফিক চকী এখন অকল এখন ঘৰৰ কাৰণে কৰোঁ মানে চ' সেইকাৰণে সেইটো একদম বিস্পক প্ৰডাক্টকৈ ৰাখিছোঁ বিকজ গোটেই মুগা ইমান দামী এখন চকী হ'বলৈ হ'লে মানে ষ্টাৰ্টিং প্ৰাইচ 80-90,000 পৰা ষ্টাৰ্ট হয় যেতিয়া যে মানুহ এজনে ইনভেষ্ট কৰিব একদম সেই মটিভ যেনেকৈ আমি কাপোৰত বিচাৰোঁ ধৰক আমি সেইটোতো কালেকশ্যন আছে ধৰক জুৱেলাৰী আমাৰ কাজিৰঙা চেয়াৰ সেনেকৈ মানে গোটেই মটিভবোৰত মই ডিফাৰেণ্ট ডিফাৰেণ্ট ৱৰ্কআউটবোৰ কৰি পেলাই দিওঁ আৰু গোটেই ঘৰত আমাৰ এজ এ ইণ্টেৰিয়ৰ ডিজাইনাৰ যেতিয়া কৰোৱে অকল এখন আমাৰ অসমীয়া ট্ৰেণ্ডৰ বা নাগা হওক বা অৰুণাচলী এনিথিং মটিভ আমি কৰ্ণাৰত যদি এখন আমি ৰাখিব পাৰোঁ তেতিয়া সেই বস্তুটো এনহেন্স হয় তেনেকৈ আমাৰ হোটেল ৰিজৰ্টছতো বহুতে মানে লবিত কৰিছে বহুতে নিজৰ কেবিনত কৰিছে গভৰ্ণমেণ্ট প্ৰজেক্টছতো সেনেকুৱা গৈছে চ' সেইখিনি বস্তু মই ভাবোঁ যে মই নিজে মানে সদায় আগৰ পৰা মন আছিলে যে ইউ ন' ট্ৰেডিশ্যনেলি মই কিবা এটা নিজৰ মানে কয় ন মানে মই ঘূৰি আহিলোঁ জাৰ্মানীৰ পৰা মই গুৱাহাটীত আছোঁ চ' মই নিজৰ অসমৰ সেই প্ৰডাক্টটো কেনেকৈ বাহিৰত মানে দেখাওঁ যে সেইটো সদায় মন থকাৰ কাৰণে এতিয়া বহুত ভাল লাগিছে দুবছৰতো মোৰ R&D গ'ল কাম কৰি মেলি এতিয়া ফাইনেলি হ'লগৈ আৰু এতিয়া বাহিৰত যেতিয়াৰ পৰা অৰ্ডাৰ্ছ আহিছে চ' মানে এতিয়া মই ৰিচেণ্টলি ডুবাই গৈ আছোঁ তাতেও মানে আমি লঞ্চ কৰিম তাতেও তাৰ মানুহখিনি ইমান ভাল পালে যে মই আই ৱাজ শ'ক কি ৱাও অসমৰ কাৰণে ইমান কাপোৰ বুলিয়ে নহয় মানে অকল ফাৰ্নিচাৰ্ছ বা সেইটো সেইকাৰণে মানে ভাল লাগিছে আৰু মানে লুক ফৰৱাৰ্ড কৰিছোঁ যে অসমৰ মানুহখিনিও যেন একচেপ্টেবল লাহে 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 হওক আৰু এতিয়া যদি আমি চাওঁ তুমি যিটো কৈছা এটা কোনোবা এটা কৰ্ণাৰ হওক ঘৰত আমি ৰাখিব বিচাৰোঁ বা এখন চেয়াৰ এখন চোফা আমি কৰোঁ তাৰ কাৰণে ধৰা এতিয়া সকলোৰে ঘৰৰ চবৰে ডিফাৰেণ্ট হয় চাইজ হয় স্কুৱাৰ ফিট বেলেগ বেলেগ হয় গতিকে সেই হিচাপত তুমি কাষ্টমাইজ কৰা নেকি এতিয়া চাপ'জ মোৰ ঘৰৰ আজি সৰু হ'ব পাৰে কাৰোবাৰ ঘৰত ডাঙৰ হ'ব পাৰে গতিকে সেই গোটেই লিভিং ৰুমটো বা ড্ৰয়িং ৰুমটো চাই পেলাই তেনেকুৱাকৈ তুমি কৰা নেকি কাষ্টমাইজেশ্যন বনোৱাই থাকে তাৰ পৰা ল'ব লাগিব চাই পেলাই নিজে নহয় মই গোটেইখিনি বস্তু একদম স্ক্ৰেচৰ পৰা কাষ্টমাইজ কৰোঁ ধৰক ধৰক আপোনাৰ ঘৰত বহুত পাৰ্টি হ'ব পাৰে বা বহুতৰ থাকে কিন্তু মই পাৰ্টি নকৰোঁ মোৰ ঘৰত অকল ফৰ্মেলকৈ লাগে তো মানুহ এটাৰ ইণ্টেৰিয়ৰ ডিজাইনিং বুলিতো ক'লে লাইফ
লাইফষ্টাইল এটা হয় ন, তো আপোনাৰ লাইফষ্টাইলটো মই বুজাৰ পিছত মই নিজে সাজেষ্ট কৰিম যে নহয় বোলে আমাৰ পাৰ্টি কৰা ৰুম না আমাৰ লিভিং ৰুমতে পাৰ্টি কৰিব লাগিব, তো বহুতে কয় কিনে মোৰ গেষ্ট বেডৰুমো নাই কৰিছমা, তেতিয়া কি কৰোঁ সেই চোফাখন চোফা কাম বেড হিচাপেও ডিজাইন হয় বা কেতিয়াবা আমি ওপৰত যে উঠাই থৈ দিওঁ ইউ নো সেনেকুৱাকে আমি কাষ্টমাইজ কৰি পেলাই মানে বস্তুটো দিওঁ, তাতে এতিয়া কি কালাৰ আহিব ফেব্ৰিক যদি বেবিজ আছে ধৰক লেডাৰ ইউজ কৰিলোঁ, কুকুৰ চুকুৰ থাকিলেতো আমি চুৱেট বা ভেলভেট কৰিব নোৱাৰোঁ বিকজ নুম লাগিব মিলিব, তো সেই ধৰণে কালাৰ কম্বিনেশ্যন টেক্সচাৰ সেই গোটেইখিনি বস্তু বহুত ইম্পৰ্টেণ্ট হয়, আৰু যদি ঘৰত বোলে বহুত লাইটিং নোসোমায় উইণ্ড' বোলে নাই বহুতৰ লিভিং ৰুম থাকে ফ্লেট ফ্লেটতে সৰুকৈ আছে তাতে আমি বহুত ডাৰ্ক কালাৰ ইউজ কৰিব নোৱাৰোঁ, তাতে হোৱাইট বেজ লাইট গ্ৰে সেই কালাৰ ধৰণে কৰি পেলাই অকণমান স্পাৰ্কলিং কুশ্যনছ কেইটামান থৈ দিলোঁ বা প্ৰিণ্টেড কুশ্যনমান কেইটামান থলোঁ, তো সেই বস্তুটো সেনেকৈ হাইলাইট হয়, সেইকাৰণে মানে জেগাটো হিচাপেহে মানুহে কালাৰ বা মানে ডিজাইনটো ল'ব লগা হয় হয় কাৰণ স্পেচ আজিকালি যথেষ্ট কম, কিছুমান স্পেচিয়াছ ঘৰ থাকে কিন্তু মেক্সিমাম স্পেচ কম থাকে তাতে এডজাষ্ট কৰে তাতে ধুনীয়াকৈ সজাব পাৰে, মই যিমান এপাৰ্টমেণ্ট পাইছোঁ বা এতিয়া এনেকুৱা হৈছে যে চবেই পাৰ্টি কৰে বিকজ ইয়াংষ্টাৰ্ছ হয় নতুনকৈ বিয়া পাতিছে, চ' টি থ্ৰী বিএইচকে ল'লে এটা ৰুম সদায় সেই বাৰ ইনফৰ্মেল থিয়েটাৰ গোটেইখিনি একেলগে মিক্স কৰি পেলাই বনাব লগা হৈ আছে, তো সেই পাৰ্টত মই মানে নিজেও গম পাইছোঁ যে আচ্ছা লিভিং ৰুমটো মানুহে লিভিং ডাইনিংটো সৰুকৈ থাকে বাট এই ইনফৰ্মেল ৰুম য'ত পাৰ্টি চাৰ্টি কৰিব পাৰি তাত কেনেকৈ মডিউলাৰ, দিনটো ৱৰ্ড্ৰব টাইপ থাকে খোলাৰ পিছত আপোনাৰ সেইটো বাৰ ইউনিট ওলালে, চোফাখন একদম ধুনীয়াকৈ ষ্টেণ্ড এলোন চোফা আমাৰ বাটন ষ্টিচ আছে চিম্পল কণ্টেম্পৰেৰী চোফা আছে, তো বহুত ডিজাইনছ আছে, আমি জেগাটো চাই পেলাই যে নহয় বাটন ষ্টিচ এখন ৰাখোঁ ইট লুক ভাইব্ৰেণ্ট, যেতিয়া ফ্ৰেণ্ড চেণ্ড আহিলে টানি পেলাই সেইখন অকণমান ডিভান টাইপ হৈ গ'ল তাতে বহি মেলি কাৰ্ড চাৰ্জ খেলিলে, তো সেইধৰণে অকণমান মানে আমি চাব লাগিব, তাতো বহুত ক্লাইণ্টৰ থাকে যে মই অকণমান ইনডাইৰেক্ট লাইটিং বিচাৰিছোঁ, আজিকালি অট'মেশ্যনটো বহুত নতুনকৈ সোমাইছে, অট'মেশ্যনত আপুনি বহি বহি এলেক্সা এইটো অন কৰি দে এইটো বজাই দে, তো সেই বস্তুখিনি আপোনাৰ ইউনো বহুত এডিশ্যনেল হয়, চ' বহুতখিনি নতুন 2024ৰ কাৰণে এইটো বহুত বস্তু অট'মেটিক যদি কাৰোবাৰ নিজৰ ঘৰৰ প্লেনিং কৰিছে কাৰোবাৰ নিজৰ মাটি আছে ঘৰ বনাব তেনেহ'লেতো এইবিলাক যাৰ চখ আছে পূৰাব পাৰে হয়, কিন্তু কাৰোবাৰ যদি ফ্লেট আছে তেনেহ'লেও এইখিনি কৰিবৰ কাৰণে বহুত প্ৰথমৰ পৰাই কথা পাতিব লাগিব বা কনচাল্ট কৰিব লাগিব যে কেনেকুৱা কৰিম, মই চাজেষ্ট কৰোঁ যিকোনো ইণ্টেৰিয়ৰ ডিজাইনক চাজেষ্ট কৰা মানে লোৱাৰ আগতে যেতিয়া আপোনাৰ বুকিং কৰে বহুতে এনেকুৱা অকল বুলি শ্লেব গাঁঠি আছে এপাৰ্টমেণ্টত তেতিয়া কণ্টেক্ট কৰিব লাগে, তেতিয়া কি হয় বিল্ডাৰে আপোনাক ফ্লেটটো বনাই দিয়াৰ আগতে ডিজাইনাৰৰ লগত আপুনি বোলে নহয় মই ডাঙৰকৈ ৰুমটো ৰাখোঁ বা ৱালখন ইয়াত নাগাঠোঁ বিকজ সেইটো বস্তু আপোনাৰ পিছত ডাবল এক্সপেন্স হয়গৈ, তো সেইটো এটা মই চাজেষ্ট সদায় মোৰ নিজৰ ক্লায়েণ্টকো কৰোঁ, তো আগতে কৰিব লাগে বিকজ এতিয়াও সেই ইণ্টেৰিয়ৰ ডিজাইনিং কনচেপ্টটো মানুহে লাহে লাহে জানি আছে, আগতে ভাবিছিলে নহয় আৰ্কিটেক্টে খুব কৰি দিয়ে ইণ্টেৰিয়ৰ ডিজাইন অকল কালাৰ কৰে বাট সেইটো কথা নহয়, কিন্তু এতিয়া ইমানখিনি কথা শুনিলে সাধাৰণতে এটাই মানুহে ভাবে বা সকলোৰে মনত এটাই প্ৰশ্ন আহে যে বহুত এক্সপেন্সিভ হয়, কাৰণ যেতিয়া পাৰ স্কুৱাৰ ফিট হিচাপে কাম কৰোৱা হয় তেতিয়া এক্সপেন্সিভ হৈ যায়, গতিকে এনেকুৱা এটা যে মোৰ ইমানখিনি বাজেট আছে এইখিনিৰ ভিতৰতে মই কৰিব বিচাৰিছোঁ তেনেকুৱাও কৰিব পাৰে, সেইটো কৰিব পাৰে, সেইটো পেকেজ চিষ্টেমতো আমিও ৰাখিছোঁ 3 lakhs পেকেজ এটা 6 lakhs 9 lakhs এনেকৈ থাকে, সেই পেকেজত কিন্তু স্পেচিফিক থাকিব আপোনাৰ ধৰক চিলিঙত এইটো লাইট বদলিলোঁ আমি বা বোলে কাৰ্পেট লগালোঁ সেইটো এটা ডেকৰেশ্যন হৈ গ'ল, মানুহে যদি কয় যে নহয় বিকজ এটা বস্তু বহুত প্ৰেক্টিকেল হয় মই কওঁ যদি আমি ফ্লেট এটা নতুনকৈ লৈছোঁ আৰু যদি ডিজাইন কৰিব যাওঁ সেইটো মিনিমাম অফ 8 to 10 lakhs এটা মিনিমাম আহিবই বিকজ তাতে টাইল থাকিব ইলেক্ট্ৰিকেল ফল চিলিং ইউনো কাৰ্টেইন আপোনাৰ ফাৰ্নিচাৰ গোটেইখিনি বস্তু আহি পৰে, সেইকাৰণে যেতিয়া মানুহে ভাবে যে নহয় এতিয়া মই 5 বছৰ হ'ল মই অকণমান ৰিটাচ কৰিব বিচাৰিছোঁ, তো সেইটো আমি কি কৰিব লাগে যিখিনি আমাৰ ৱাল হ'ল বা ফ্ল'ৰিং হ'ল সেইবোৰক নেভাঙি পেলাই তাতে আমি কি এনহেন্স কৰিব পাৰোঁ সেই বস্তুটো ইম্পৰ্টেণ্ট হয়, মই সেইকাৰণে সেইটো কথা বাৰে বাৰে সদায় চবকে কওঁ যে আমি লাইটিং পাৰ্টটো ধৰক ডাঙৰ চেণ্ডেলিয়াৰ লগাই দিলোঁ এখন ৱালত ৱালপেপাৰ হাইলাইট কৰিলোঁ আৰু আজিকালি ৱালপেপাৰবোৰ টেক্সচাৰ কাপোৰৰ নিচিনা হয় আপুনি ফেব্ৰিক ধৰিব পাৰে, আৰু এতিয়া 2024 আহিলে 2024 এবাৰ কালেকশ্যনত আমাৰ গোটেই ধৰক এনেকুৱা প্ৰিণ্টছবোৰ আহিছে একদম ভাইব্ৰেণ্ট প্ৰিণ্ট মানে গোটেই ৰুমটো হোৱাইট বা বেজ হ'ল এখন ৱাল গোটেই বুষ্টাপ বোলে ফ্ল'ৰেল, আৰু আজিকালি বহুত এনিমেল চাবচোন ষ্টৰিজ বোলে গাঁৱৰ এখন ষ্টৰিৰ পৰা ব্লেক এণ্ড হোৱাইট থ্ৰেডেৰে বনোৱা আৰু সেই ৱালপেপাৰবোৰ কষ্টলিও হয় কিছুমানত বোলে নহয় মই ইমান কষ্টলি নকৰোঁ অকণমান কম কৰোঁ কিন্তু প্ৰিণ্টছ আৰ ভেৰি এনহেন্সিং, সেইটোৰ লগত আপুনি কাষ্টমাইজ কৰি নিজৰ কুশ্যন থ্ৰোজ কেইটা থৈ দিলে আৰু চিম্পল কাৰ্পেট এখন থৈ দিলে আৰু ফ্লাৱাৰ্ছ আৰু অলছ' ভেৰি ইন আজিকালি আৰ্টিফিচিয়েল ফ্লাৱাৰ্ছ যিখিনি মানে অকণমান ৰিয়েলিষ্টিক ৱেত ওলাইছে আজিকালি, তো সেইখিনি ধুনীয়াকৈ কোণাত সজাই থ'লে, তো সেইধৰণে মানে বহুত সৰু সৰু বস্তু কিছুমানে বহুত এনহেন্স কৰি দিয়ে লুক এটা, আৰু কিছুমান এনেকুৱাও থাকে য'ত মানে স্পেচ লাগে মানে স্পেচ লাগে বোলে আমাৰ ড্ৰয়িং ৰুমতো এনেকুৱা কিছুমান জেগা থাকিব লাগে য'ত আমি বস্তু ৰাখিব পাৰোঁ, গতিকে কেনেকৈ সেইটো কৰিব পাৰি ইভেন ঝাৰু থোৱালৈকে যাতে বাহিৰত দেখা নাপায় মানে ভালকৈ ৰখাৰ
যদি আমি প্ল্যানিং আউট করো তাহলে সকলোখিনি সম্ভব হয় সকলোখিনি হে বাথরুমত যে আমি এনে থই দিউ যে মপিং শপিং হেখিনি নহয় হেতু কারণে এটা ইউটিলিটি সেকশন থাকে আর মই সাজেস্ট করু যে হরুকে হেতু মানে আমি করার সময়তে ডিজাইনিং এর সময়তে এটা টল ইউনিট বনাও যত আপনার ঝাড়ু আমার মপিং এর হেরি গুটেখিনি স্টিক করে করে থই দিব পারি আর বন্ধ থাকলে কেলে কি ডিজাইনার যেটা মানুহ এজনে লয় হে গুটে ইউটিলিটি বস্তুটো চাই ন ইমান ধুনকে ডেকোরেশন করি বলে আমি হুমালো যাওটো বলে কোনাত আছে তো হে বস্তুটো এনহ্যান্স নহয় কেতিয়াও নহয় তো হে কারণে হরু হরু বস্তু কিছু মানে মাইনিউট চাব লগা হয় সেইকাৰণে ডিজাইনাৰ ল'লে গোটেইখিনি বস্তু খোলা খুলিকে ক'ব লাগে চবৰে নিজৰ লাইফ ষ্টাইল বেলেগ থাকে বহুতে কাৰ্পেট ইউজ কৰিলে ঝাৰুটো নামাৰে ভেকিউমিং হয় বহুত এনেকুৱা মোৰ ক্লাইণ্ট আছে যোনে অকল ভেকিউমিং কৰে তো সেইটো ক্ষেত্ৰত মই গম পাওঁ যে আচ্ছা ভেকিউমিং কৰিছে মানে মোক এইখিনি বস্তু ইউটিলিটিত লাগিব তো সেইকাৰণে মানে যেতিয়া যিকোনো মানুহে যদি কাৰোবাক কণ্টেক্ট কৰে নহয় খোলা খুলিকে যেনেকৈ ডক্টৰৰ লয়াৰক চব কথা ক'ব লাগে ডিজাইনাৰকো একচুৱেলি চব কথা সঁচাই ক'ব লাগে তেতিয়া ৰিজাল্টটো ভালকে ওলায় কালাৰৰ যে কথা থাকে বহুতৰ মাইগ্ৰেইন আছিলে মই গম নাপাওঁ তে ক'ব মানে সেই বস্তুটো মই পিছত গম পালো আচ্ছা মাইগ্ৰেইনছে আমি কালাৰ চেঞ্জ কৰিব লগা হ'ল বিকজ তেখেতৰ ফ্ৰিকুৱেণ্ট হৈছিলে ঘৰত ককা এটা আছে আমি শ্লিপাৰী টাইলছ দিব নোৱাৰো এতিয়া অকণমান ৰাফ আমি ষ্টোন টেক্সচাৰ দিলো তো সেইধৰণে মানে মানে আৰু এটা কথা থাকে মানুহে মানে চখত বহুত ধুনীয়া লাক্সাৰী মই কৰিব লাগে কিন্তু মই সদায় চাজেষ্ট কৰোঁ যে হোটেল এখন হোটেল হয় মানুহৰ ঘৰ এখন ঘৰ হ'ব লাগে সেই ঘৰত ডিজাইন কৰাৰ সময়ত আমি অকণমান মানে ৱাইজলি আৰু ক্লেভাৰলি কৰিব লাগে একদম বোলে নহয় গল্ডেন লগাই দিওঁ গ্ৰীণ লগাই দিওঁ হোটেল ফিলিং আপুনি এটা সময়ত ভাল লাগিব ওপেনিং এটা সময়ৰ পিছত বোৰ লাগিব মই সেইকাৰণে বাৰে বাৰে চাজেষ্ট কৰোঁ যে সদায় চিম্পল কৰক অকল আপুনি ৱাইজ ডিচিশ্যনটো ল'ব ডেকৰেশ্যনত মানে কুশ্যনছ হ'ল কাৰ্টেইনছ হ'ল তিনিটামান ছেট বনাই থ'লে হ'ল বিহুত লগালে ন আপোনাৰ কেতিয়াবা ইভেণ্টত লগালে সেই তেনেকৈ চেঞ্জ কৰি থাকিলে গোটেই লুকটো চেঞ্জ হৈ থাকে কারণ আজকালি বহুত ডিজাইনিং মানে আছে এটা ডিজাইনার আজকালি যদি কার্টেন চাও লেয়ার লাগে লেস লাগে বেলেগ বেলেগ ডিজাইন এভেলেবল হয় বা বনাবো ভেনিশিয়ান কার্টেন এনেকে হেভি করাবো পারে মানে রোমানিয়ান কার্টেনস করাবো পারে এটা হে বস্তুখিনি কি করে গুটে সিম্পল থাকিলে হে খিড়কিখনত হেতু বস্তু পুরা হাইলাইট মানে হাইলাইট করে এনহ্যান্স করে তো হে ধরনে সেম বলে এটা লাইটিং হল একদম এটা শ্যান্ডেলিয়ার রুমটো বলে একদম পাতলা লাইট কালার হল আর এটা 24ত আপনার কালেকশন সেইবুরে মানে বহুত লাইট শেডজত আহিছে এটো যেটো মাইগ্রেনের কথা এটো মই মোর ফ্রেন্ড এজনের লগত পাইছো মানে ব্লু লাইট লাগি গ'ল ব্লু লাইট লগাৰ পিছত এটা চকুত ধৰি মানে তেনেকুৱা বহুতৰ হয় যে কিছুমান চেঞ্জ কৰিব এতিয়া আকৌ এটা এবাৰ কৰাৰ পিছত ঘৰত যেতিয়া মানুহ থাকে তেনেহ'লে চেঞ্জ কৰি থাকিবলৈ বাৰে বাৰে সম্ভৱ নহয় মন নাযায় সেইটো কাৰণে মই এটা আপোনাক চাজেষ্ট কৰিম আজিকালি যেতিয়া লাইটিং কৰা যায় ন সদায় অট'মেটেড লাইটিং ল'ব লাগে সেইটো ফোনেৰে যিকোনো লাইটিং কেতিয়াবা মুড হ'ল এতিয়া মোৰ মাথা বিষাইছে কমকৈ কৰিলোঁ পঢ়িব আছে হোৱাইট লাইট লগালোঁ কোনোবা ফ্ৰেণ্ডছ আহিছে পাৰ্টি লাইট লগাই দিলোঁ আপুনি সেইটোতে গোটেই কৰিব পাৰে মানে আগতে কি হয় মানুহে নৰ্মেল লাইটছ লগাই লয় পিছত অট'মেশ্যন পইচা খৰচ কৰে আজিকালি সেইটো নহয় আজিকালি আপোনাৰ এনেও অট'মেশ্যন লাইটিং আহে তো সেই বস্তুখিনি মানে বহুত ইজি হৈ গ'ল ন মানে মিডিয়াম ৰেঞ্জৰ পৰা লৈ হাই ৰেঞ্জৰ লাগে তো সেই মানুহ মিডিয়কৰ ক্লাইণ্ট যোনে ভাবে যে নহয় বহুত ইণ্টেৰিয়ৰ ডিজাইনিংটো কষ্টলি হয় নহয় সেই কনফিউজনটো ওলাব লাগে মানুহে মাৰ্কেটটো এনেকুৱাকৈ ৰেখাই থোৱা আছে যে মানুহে ভাবে যে এইটো বহুত এক্সপেঞ্চিভ হয় একচুৱেলি নহয় সেনেকুৱা তো সেই ৱাইজলি মানে ক্লেভাৰলি কৰিলে আৰু ইমান সন্মান দিয়া এগৰাকী নিখুঁত এগৰাকী পাকৈত তেওঁৰ বিষয়ে হয়তো বিশেষণ দি মই আমি আপুনি শেষ কৰিব নোৱাৰিম তেনেকুৱা এগৰাকী স্বনামধন্য খেলুৱৈ মেটচ ফিক্সিং কৰিব পাৰে স্বাভাৱিকতে কোনেও সেই কথা বিশ্বাস কৰিব নোৱাৰে আৰু সেইটোৱেই হ'ল মাদ্ৰাজ উচ্চ ন্যায়ালয়ত যেতিয়া এই বিষয়টোৰ নিষ্পত্তিৰ কাৰবাৰ চলিল চৰাৰ পাছত মাদ্ৰাজ উচ্চ ন্যায়ালয়ে এই কথাৰ ওপৰত পতিয়মান হ'ল যে IPS জি সম্পথে যিটো অভিযোগ আনিছে মহেন্দ্ৰ সিং ধোনীৰ বিৰুদ্ধে সেয়া ভুৱা গতিকে তেওঁ ডেফিনেটলি ইয়াৰ শাস্তি ভোগ কৰিব লাগিব আইন সকলোৰে বাবে সমান সেয়া মহেন্দ্ৰ সিং ধোনী নহয় আপুনি মই সাধাৰণ কোনো ব্যক্তি হোৱা হ'লেও তেওঁ হয়তো এই শাস্তি ভোগ কৰিব লাগিলহেঁতেন কিন্তু যিহেতু মহেন্দ্ৰ সিং ধোনী গতিকে এই লাইম লাইটত আহিছে বিষয়টো আৰু তাৰ পাছত তেওঁ 15 দিনৰ বাবে জেললৈ যাব লাগিব কিন্তু এই বিষয়টোৰ অন্তৰালত ন্যায়ালয়ে আনকি এই কথাও কৈছে দুজনীয়া বিচাৰপীঠ এছ এছ সুন্দৰ আৰু ন্যায়াধীশ সুন্দৰ এই দুয়োগৰাকীৰ দুজনীয়া বিচাৰপীঠে সিদ্ধান্ত গ্ৰহণ কৰি কৈছে যে 30টা দিনৰ পাছত তেখেতক কাৰাগাৰলৈ নিক্ষেপ কৰা হ'ব আপোনাৰ এতিয়া প্ৰশ্ন হ'ব যে এই 30টা দিন মাজত কিয়
ত্ৰিশটা দিনৰ কাৰণ হৈছে যে তেওঁ নিজকে শুদ্ধ বুলি প্ৰমাণ কৰিবলৈ বা ন্যায়ালয় ভুল বুলি প্ৰমাণ কৰিবলৈ তেওঁৰ হাতত পোন্ধৰটা দিন থাকিব। তেওঁ সেই পোন্ধৰটা দিনত নিজকে যদি শুদ্ধ প্ৰমাণ কৰিব পাৰে বা ন্যায়ালয়ে দিয়া ৰায় ভুল বুলি প্ৰমাণ কৰিব পাৰে তেতিয়াহ'লে তেওঁৰ শাস্তিৰ ম্যাদ কমিব। গতিকে কাৰো ওপৰত জাপি দিয়া বা নিৰপেক্ষ হ'বলৈ যত্নপৰ হৈছে ন্যায়ালয়, একপক্ষীয় হ'ব বিচৰা নাই। গতিকে তেওঁকো সময় দিয়া হৈছে পুনৰবাৰ যে আপুনি আপোনাক প্ৰতিনিধিত্ব কৰি বা আপুনি ভুল নে শুদ্ধ সেই কথা প্ৰমাণ কৰিবলৈ আপোনাক সময় দিছোঁ। সেইখিনি সময়ৰ ভিতৰত কিন্তু যদি আপুনি দিব নোৱাৰে তেতিয়াহ'লে এই ত্ৰিছ দিনৰ পাছত পোন্ধৰ দিনৰ বাবে জেললৈ যাব লাগিব এইগৰাকী আই পি এছ বিষয়া জি সম্পথ। জি সম্পথে এইখিনি কাণ্ড কিয় কৰিব লগা হ'ল বা এইখিনি হাতত ল'ব লগা কিয় হ'ল, সেয়া হৈছে 2013 চনত তেওঁ আই পি এলৰ এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ লগত তেওঁ কাম কৰিছিল, নিচে ওচৰৰ পৰা এগৰাকী বিষয়া হিচাপে কাম কৰিছিল। আৰু তেওঁ তাত লগা যিসমূহ বেটিং অৰ্থাৎ জোৱা যিসমূহ আছিল সেই জোৱাৰ তদন্ত কৰিছিল। পৰৱৰ্তী সময়ত কিন্তু তেওঁক এই তদন্তৰ দায়িত্বৰ পৰা অব্যাহতিও দিয়া হৈছিল। জোৱাত জড়িত লোকৰ পৰা তেওঁ টকা পইচা লোৱা বুলি এটা অভিযোগ উত্থাপন হৈছিল আৰু তাক প্ৰমাণিত হোৱাৰ পাছত তেওঁক তাৰ পৰা বিষয়া হিচাপে অব্যাহতি দিয়া হৈছিল। আনফালে 2019 চনত তেওঁ সেই অভিযোগৰ পৰা মুকলিও হৈছিল, দুখমুক্তও কৰি দিছিল আদালতে। আৰু সেই সময়ত যেতিয়া মহেন্দ্ৰ সিং ধোনীৰ ওপৰত 2014 চনত তেখেতে এই আৰোপ কৰিছিল যে তেখেতে ইয়াত মেচ ফিক্সিং কৰিছে, 100 কোটি টকাৰ মানহানি গোচৰ দিছিল মহেন্দ্ৰ সিং ধোনীয়ে তেওঁৰ ওপৰত, জি সম্পথৰ ওপৰত। আৰু তাৰ পাছত আদালতৰো কাষ চাপিছিল আৰু সেই আদালতৰ শেহতীয়া এয়া ৰায় যে এওঁ জেলত যাব লাগিব, 30টা দিন সময় পাব নিজকে প্ৰমাণ কৰিবলৈ। যদিহে সেয়া ভুৱা প্ৰমাণিত হৈ থাকে তেন্তে তেওঁ 15 দিনৰ জেললৈ যাব লাগিব, 100 কোটি টকা মানহানিটো দিবই লাগিব। আৰু বিষয়টোক লৈ আপোনাৰো আমি প্ৰতিক্ৰিয়া জানিব বিচাৰিম, কমেণ্ট যোগে জনাব পাৰে আপোনাৰ কি প্ৰতিক্ৰিয়া। আৰু বিশেষ সম্প্ৰচাৰৰ পৰা মই কৃপাঞ্জলে বিদায় লওঁ, নমস্কাৰ। বাইশ জানুৱাৰী এটা বিশেষ দিন, বিশেষ দিন এইবাবে যে 22 জানুৱাৰীত ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। পুনৰ ঘূৰি আহিছোঁ, আপোনালোকে চাই আছে শ্ৰীময়ী আৰু আজি আমি কথা পাতি আছোঁ গৃহ সজ্জা সন্দৰ্ভত। গৃহ সজ্জা সম্পৰ্কে যদি আপোনালোকৰ কিবা জানিবলগীয়া আছে ফোন কৰিব পাৰে। আমাৰ লগত আছে ইণ্টেৰিয়ৰ ডিজাইনাৰ কৰিশ্মা কাকতি। কৰিশ্মা, পুনৰ আহিছোঁ তোমাৰ ওচৰলৈ। ইতিমধ্যে টিপছ দি আছে কৰিশ্মাই কেনেকৈ আমি নিউ লুক, যদি আমি ঘৰখনত এটা নিউ লুক বিচাৰোঁ, অকণমান নতুনত্ব কিবা এটা কৰিব বিচাৰোঁ, তেনেহ'লে আমি কম বাজেটত বা কম ইনভেষ্ট কৰি কেনেকৈ সলনি কৰিব পাৰোঁ সেই বিষয়ে আমি কথা পাতি আছোঁ। আৰু এতিয়া আচলতে আমাৰ তাত অপশ্যন আছে, আমাৰ আজিকালি কি হয়, আমি যদি ছ'চিয়েল মিডিয়াতো বিভিন্ন ধৰণৰ টিপছ আজিকালি দি থাকে, এপ্লাই কৰিলেই হ'ল, খালি ঘৰত যেতিয়া আমি ঘৰখন লওঁ তেনেহ'লে সেইটো পাৰ্মানেণ্টলি লাগে আমাক, যে এনেই অকণমান থুলমুল কৰি থ'লে নহ'ব, মেইন যিখিনি আমাক সুবিধা সেইখিনি লাগিবই, তাৰ ওপৰত আমি সাল সলনি কৰাটো নিজৰ কথা নহয় জানো। গতিকে যদি কনচাল্ট এবাৰ কৰি লওঁ সেইমতে আগবাঢ়োঁ তেনেহ'লে ভাল হয় বেছিক কামটো, মানে লং লাষ্টিং। নহ'লে কিছুমান আমি ঘৰত এনেকুৱাও দেখা পাওঁ যে এই কৰিছোঁ, এই ভাগিছোঁ, এই সলাইছোঁ, এনেকুৱাও বহুত হয়, মানে এবাৰ ভাল নালাগিল আকৌ কৰাব লাগে, সেইটো টাইলছৰ ক্ষেত্ৰত। আৰু টাইলছ আমি যদি এবাৰ লগাই দিওঁ আৰু কৰিবলৈ নোৱাৰি, ভাঙিব নোৱাৰি। মই সেইকাৰণে সদায় ভাবোঁ যে ক্লায়েণ্টো ইভেন নিজেও কৰিলোঁ বা এপ্ৰ'চ কৰাৰ আগতে নহয় নিজে এখন ব্ৰেইনষ্টৰ্ম কৰি ল'ব লাগে যে কি কি ভাল পাওঁ, কি কি বিচাৰিছোঁ ডিটেইলত। মই সেইধৰণে কেতিয়াবা ক্লায়েণ্ট পালে মোৰ কাৰণে বহুত ইজি হয়, গোটেইখিনি বস্তু দি দিয়ে, মানে এইখিনি প্ৰেছক্ৰিপচনৰ নিচিনা আগতে লিখি ল'ব লাগে আৰু যে কি বিচাৰে, কি ভাল পাইছোঁ, কি লাগিছে, মই ফুৰিব গৈছোঁ মোক এনেকুৱা ভাল লাগিছে, সেইটো পিকচাৰ দি মেলি বহুত স্মাৰ্ট আজিকালি মানুহবোৰ দেই, যে সেইখিনি বস্তু বা ভাল লাগে মানে দিলে। ছেকেণ্ডলি কি হ'ব লাগে, বহুত ক্লেভাৰ হ'ব লাগে ইন ছিলেক্টিং টাইলছ, বুলি আপুনি যোনটো কথা ক'লে লগোৱাৰ পিছত আঁতৰাবলৈ বহুত দিগদাৰ, মেটেৰিয়েল ঢেৰ আছে, যদি আপুনি পইচা খৰচ কৰিব বিচাৰিছে নো ডাউট, মেটেৰিয়েলটো নাভাঙি পেলাই তাৰ ওপৰতো আমি লগাব পাৰোঁ, কিন্তু ৱাই নট, মানে আৰু যিহেতু মানুহে যদি ঘৰ বনালে মিনিমাম 5 ইয়াৰ্ছ এটা স্পেনত মানুহে লয়, এতিয়া মোৰ পুৰণা ক্লায়েণ্টছখিনিয়ে 5 বছৰ পিছত চেঞ্জ কৰিব আহিছে, চ' সেই 5 বছৰলৈকে ধৰক এটলিষ্ট চলিবলৈ মই ভাবোঁ যে
বহুত বেছি নহয় মানে মানে প্ৰিণ্ট দিয়ক কিন্তু লিমিটেশ্যনত যে নহয় ঠিক আছে আৰু আজিকালি কেনেকুৱা হ'ল মই টাইলছ ৰিচেণ্টলি ইউজ কৰি আছোঁ একদম গ'ল্ড মানে গম পাইছেনে গ'ল্ড ফয়েলৰ নিচিনা টাইলছ হয় এখন অফিচত ইউজ কৰি আছোঁ এটা এটা বাথৰুমত আমি ইউজ কৰিছোঁ চ' সেই বস্তুবোৰ আজিকালি সেই পুৰণা মানে সেই চিম্পল টাইলছ নাই বহুত ধৰণৰ প্ৰিণ্ট আপুনি যদি নিজৰ মুখখনো বিচাৰিছে যে মই তাত লগাই দিব পাৰোঁ প্ৰিণ্ট হৈ আহিব চ' ইমান এডভান্স হৈ গ'ল বস্তুটো কিন্তু মানে বহুত ৱাইজলি ভাবিব লাগে সেইটো এটা মই চাজেশ্যন মানে ক্লাইণ্টক কওঁ যে আপোনালোকে সদায় প্ৰিণ্ট চিন চালে ভাবি মেলি কৰক আৰু যদি বহুত কনফিডেঞ্চ নহয় মোক লাগিবই বোলে বহুত ক্লাইণ্ট থাকে বহুত লাউড বিচাৰে ঘৰ তেতিয়া কৰিব পাৰি এতিয়া আৰু এটা দেখা পোৱা যায় বহুত সমস্যা আমি প্ৰায়ে দেখা পাওঁ এই এখন ৱাল বেয়া হৈ গৈছে হেমেকি থাকে যিটো যাৰ পৰা পিছত কলা কলা লাহে লাহে গোটেই স্প্ৰেড হৈ যায় মানে এটা কথা কোৱা হয় যে কাষত যদি বাথৰুম আছে কিটচেন আছে তেতিয়া এখন ৱাল বেয়া হৈছে কিন্তু কিছুমান এনেকুৱা দেখিছোঁ হয়তো ইটাটো বেয়া বুলি কয় চিমেণ্টটো বেয়া বুলি কয় কিন্তু কিহৰ কাৰণে হয় সেইটো ৰিজন নাজানে গতিকে এই বস্তুখিনি যদি ড্ৰয়িং ৰুমতে হৈ যায় ঘৰ নতুন ঘৰত দেখিবলৈ খুব বেয়া দেখা হয় আৰু মই ভাবোঁ সেইটো কাৰণ তেতিয়া যদি আপুনি মানে কনষ্ট্ৰাকশ্যন কৰা সময়তো চাব লগা হয় যদি হয় পিছত আৰু তেতিয়া আজিকালি বহুত অপশ্যনছ আছে একো প্ৰব্লেম নাই চিমেণ্ট বৰ্ড বুলি মেটেৰিয়েলটো আছে চিমেণ্ট বৰ্ডখন আমি লগাই তাৰ ওপৰত ধৰক আপুনি পেইণ্ট কৰিলে তাৰপৰা বা ৱালপেপাৰ লগালোঁ বা প্লাই দি পেলাই কিবা পেনেলিং কৰিলোঁ সেইধৰণে বহুত ধেৰ অপশ্যন আছে চ' সেইটো টেনশ্যন কৰিব লগা ৱাল নলগাই চিমেণ্ট বৰ্ড লগাব পাৰে নেকি কিন্তু সেইটো তেতিয়া চিকিউৰ অকণমান কম হ'ব চিকিউৰ মানে চিমেণ্ট বৰ্ড আপোনাৰ অপশ্যনৰ ওপৰত কথা বহুতৰ থাকে ভয় এতিয়াও ভাল কনষ্ট্ৰাকশ্যন বিল্ডাৰে কৰি দিয়াৰ পিছতো ক্লাইণ্টৰ থাকে যে নহয় বাথৰুমটো আছে মোৰ এইটো ৱৰ্ড্ৰপ হয় লগাই দিয়া বহুতে টাইলছ লগায় টাইলছটো বহুত পুৰণা হ'ল আজিকালি টাইলছ নলগায় ইমান মানে লগালেও ঠিক আছে নো ডাউট সেইটো আপোনাৰ ৱৰ্ড্ৰপৰ পিছপিনে থাকিব বাট এটা ছেফটি মেজাৰ হিচাপে এটা চিমেণ্ট বৰ্ডখন লগাই তাৰ পিছত আপুনি কেবিনেটটো আমি বনাব পাৰোঁ তো সেইধৰণে আপোনাৰ বহুতখিনি অপশ্যনছ আহিছে মাৰ্কেটত আৰু সেইটো আমাৰ জেগা লৈ পেলাই কথা পাতিম এটা ফোন লৈছো কোনে কৈছে আপুনি মই বন্দনা চৌধুৰী কৈছো কাহিনীপাৰা পৰা হয় আচ্ছা মেম মই কথা এটা জানিব বিচাৰো মেমক পাৰ্চনেলি লগ কৰিব লাগিলে নাম্বাৰটো ক'ব নেকি কাইণ্ডলি হয় নিশ্চয় মোৰ নাম্বাৰটো 7829810807 আকৌ এবাৰ কৈ দিয়ে 7829810807 এই অনুষ্ঠানটো শেষৰ পিছত পাৰ্চনেলি ফোন কৰিব পাৰে যদি আপোনালোকে বিচাৰিছে আৰু কোনোবাই নোট কৰিব বিচাৰিছে নোট কৰি ল'ব পাৰে নাম্বাৰটো দিলে হয় ঠিকে আছে আৰু তেনেহ'লে কি হয় যদি কনচাল্ট কৰিব বিচাৰে তেনেহ'লে এইটো নাম্বাৰত যোগাযোগ কৰিব পাৰে কল কৰিলে হ'ল আৰু আমি চানমাৰিত আছোঁ চানমাৰিত একদম মেইন অল ইণ্ডিয়া ৰেডিঅ' অপজিটতে হয় বা কে ডিজাইন বুলি মাৰিলেই হ'ল গুগলত আহিব এতিয়া লাহে লাহে তোমাৰ যিটো ইণ্টেৰিয়াৰ ডিজাইনিঙৰ পৰা ষ্টাৰ্ট কৰি এতিয়া তুমি লাহে লাহে ফেশ্বনৰ ফালেও গৈ আছা ফাৰ্নিচাৰটো কৰিছো সেইটো মোৰ মন আছিলে কিবা এটা মই ফেশ্বনৰ কথাটো মানে সেই মই আপোনাক যেনেকে কলো মই নিজে কাপোৰ পিন্ধি ভাল পাওঁ তেতিয়া মই নিজে যেতিয়া বাহিৰলৈ কিমান যাওঁ স্পেইন জাৰ্মানী লণ্ডন তেতিয়া বহুত মানুহে মানে সোধে মেলে তেতিয়া মই আৰু এজ এ ডিজাইনাৰ হেড মই নিজে যিটো ডিজাইনাৰ মই নিজে স্ক্ৰিবল কৰোঁ মানে নিজৰ কাপোৰখিনি নহয় মই এইটো মটিভ বোলে ইয়াত লগাওঁ ইয়াৰ তলত বোলে মই ফুলটো লগাওঁ বোলে গছ বুটা লগাওঁ চ' সেই সেনেকৈ কৰি পেলাই মই কেইযোৰমান নিজে বনালোঁ বনোৱাৰ পিছতে যেতিয়া অৰ্ডাৰ্ছ আহিলে মেলিলে তাৰপিছতে মই ভাবিলোঁ ঠিক আছে এতিয়া মোৰ ওচৰত মানুহ আছে মই স্ক্ৰিবল কৰি দি দিওঁ যে মোক এনেকৈ এনেকৈ লাগে শিপিনীয়ে বনাই দিয়ে সেইটো কেতিয়া মানে সকলোৱে পাব সেইটো ধৰক এতিয়া কামিং জানুৱাৰী ফেব্ৰুৱাৰীলৈকে মই লঞ্চ কৰি দিম আচ্ছা তেতিয়া মই বিৰাট এক্সাইটেড দেখাবলৈ হয় নতুন বছৰত হয় আৰু মোৰ যিমানখিনি ক্লায়েণ্ট চব আমাৰ নিচিনা মানে এইটো এজৰে উইমেন বা বহুতখিনি মাহঁতৰ এজৰো আহিছে পটককৈ কমফৰ্টেবল নহয় মানুহে পিন্ধিবলৈ বাট এনেকুৱা কেৱল এতিয়া মই যিটো পিন্ধি আছো এতিয়া ৱেষ্টাৰ্ণ ড্ৰেছযোৰ সেই ড্ৰেছৰ নিচিনাই এতিয়া হৈছে তোমাৰ যিটো টাৰ্গেটেড পিপল হৈছে ইয়াং জেনেৰেশ্যন প্লাছ বিজনেছ উইমেনছ বোলে মেখেলা চাদৰ সদায় পিন্ধিব নালাগে বা বোলে নিজে ৰিপ্ৰেজেণ্ট কৰিব বিচাৰিছে এখন ডিফাৰেণ্ট কাণ্ট্ৰিত গৈ পেলাই আজিকালি কিমান এণ্টাৰপ্ৰেনাৰ আছে ন বা আপুনিও নিজে ধৰক আপুনি পিন্ধিছে তো মই আপোনাক এটা দিম ব্লেজাৰটোকে বহুত ধুনীয়াকৈ মটিফ হয় তো ভাল লাগে কেৰি কৰি পেলাই আৰু অকল অসমীয়া বুলি নহয় তাতে ঢেৰ ডিফাৰেণ্ট ধৰণৰ আমাৰ প্ৰিণ্টছ আছে বড়ো ট্ৰাইবছবোৰৰ ডিফাৰেণ্ট ডিফাৰেণ্ট ট্ৰাইবছবোৰ যেনেকৈ ছেম বস্তুটো মই চকীত কৰিছোঁ সেই গোটেইখিনি বস্তু মই কাপোৰতে কৰিছোঁ কাপোৰত হয় ঠিক আছে কৰিশ্মা ভাল লাগিলে আমাৰ সময় কমি আহিছে আকৌ এবাৰ তোমাৰ নাম্বাৰটো লৈ লওঁ হয় আৰু আপোনালোকে যদি বিচাৰে নাম্বাৰটো নোট কৰিব পাৰে নাম্বাৰটো কোৱা মোৰ নাম্বাৰটো হ'ল 7829810807 আৰু কে ডিজাইন বুলি মাৰিলে হ'ল আপুনি গুগলত মাৰিলেও পাব আৰু ইনষ্টাগ্ৰামতো মই আছোঁ এনিৱেৰ ঠিক আছে কৰিশ্মা বহুত বহুত ধন্যবাদ থেংক ইউ বা ভাল লাগিল লগ পাই ভাল লাগিলে আৰু ইয়াৰ লগে লগে সময় হৈছে শ্ৰীময় আজিৰ খণ্ডৰ পৰা বিদায় লোৱাৰ নমস্কাৰ